মমতা মাহন্ত রাজ্যসভা আসন ছাড়লে আজেডি তো কে জিতি যাইপারে নাহতি বিজেপি রণে কিসভা কু নির্বাচিত হয়েকি যাবে তেমন এ সমস্ত ঘটনা ক্রম পছরে বিজেপি রোটি না কোটি টিকি হাত অধারণরে বিচারক আসব নিহত ভাবে দেখুন ভারতীয় জনতা পার্টি এটি ওড়শার প্রথম থাকি সরকার করেছি তাখানে যেতেকি বিধায়ক অ विरोधी दल र एकाउन जन विधायक अहिले विजु जनता दल र आउँथि देखेको भोट दृष्टिहरू विजु जनता दल सपक्षर अधिक भोट पढिन्छहाति भावर के को जनता दल तरफ्रु भारतीय जनता पर्टीप्रै मध्य गए आह्वान रह ଯେ ବିଜୁ ଜନତା ଦଳକୁ କେମିତି ଦୁର୍ବଳ କରାଯାଇପାରିବ ନିଶ୍ଚିତ ଭାବରେ ଏଥିରେ କେତେ ରାଜନୀତିର କଥା ରାଜନୀତିରେ ପ୍ରତିପକ୍ଷ ନିହାତି ଭାବରେ ପ୍ରତିପକ୍ଷକୁ ଦୁର୍ବଳ କରିବା ପାଇଁ ପ୍ରତ୍ୟେକ ଦଳ ସେମାନଙ୍କର ରଣନୀତି କରନ୍ତି ସେମାନେ ଚାଲ ଚଲାନ୍ତି ଆଉ ସେଇ ଚାଲ୍ର ଏଇଥିରେ ଭାରତୀୟ ଜନତା ପାର୍ଟି ସିଧାସଳଖ ସମ୍ପୃକ୍ତ ହୋଇକରି କରିଥିବ କି ନ କରିଥିବ ଭିନ୍ନ କଥା ମମତା ମହାନ୍ତଙ୍କର ଯେଉଁ ରାଜ୍ୟସଭା ସାଂସଦ ପଦରୁ ଇସ୍ତଫା ଦେବା অ বিজু জনা দলৰ ইস্তফা দে কৰি বিজেপিৰে তুৰন্ত জইন কৰা নিহতি এই যে ঘটনা ক্ৰমা কোনো দেখিলে ইয়াতে পৰোক্ষ ভাৱে কি ফাইদাৰে ৰ আপোনাৰ আগ দেখু মমতা মাহন্ত ৰাজ্যসভা আসন ছে আৰু বিজেডি তাৰিখ জিতিক যাই পাৰিব নাহি নিহাতি বিজেপিৰ জনেকে ৰাজ্যসভা কোনো নিৰ্বাচিত হৈ কি য তেম এই সমস্ত ঘটনা ক্রম পছরে বিজেপি রোটি না কোটি টিকি হাত অধারণরে বিচারক আসব এ রণনীতি সেব এইটা প্রত্যেক দলর রেখবে অতীতের নবীন বাবু যেত সরকার করুলে বিরোধী দলক ডিভাইডেড এন্ড ম্যানেজড করি অপোজিসন কু সে সরকার চলাউলে বুঝিপাচ্ছেন তো তেমন এইটা গোটা রাজনৈতিক রণনীতি তেমন রণনীতি রত বিজেপি সরকারের অনেক বিরোধী দল যেত দুর্বল প্রথম অধিবেশন যেত দুই তিন দিন সে ঘাটি চকটি দে হ্যাঁ তাপরে ভারতীয় জনতা পার্টি নিহতি ভাবে তার রণনীতি করবো বিজেডি কু কমিটি টিকি দবাই মানসিক চাপ ভিতরে রাখব ইয়ে কো খালি এত কি দেখবে বিভিন্ন প্রকার চড় তার আবশ্যক বি পড়িপার রাজ্যের হ্যাঁ বুঝি পড়ছেন এ সমস্ত দিগক বিভিন্ন দুর্নীতি অভিযোগ বিজেপি আনি বিজেপি বহুত অভিযোগ আনি দেখে পা বিধের গুরুতর অভিযোগ আনি ফাইভ টি বিত অভিযোগ আনি নেতা বিধে বহু অভিযোগ আনি নবীন পট্টনাক সরকার বিযোগ আনি সমস্ত অভিযোগ যদি তদন্ত বি আবশ্যক তদন্ত করা প্রক্রিয়া আরম্ভ করা যায় পারে গোটে মানসিক চাপে রকম বিজু জনতা দল বিদায়ী সরকার যে নেতৃত্ব রাজনৈতিক মানে এইটা প্রত্যেক রাজনৈতিক দল যে ক্ষমতায় থাকে সেয়া হি করে কংগ্রেস হো বিজে হো বিজেপি হো শুণ মহারাষ্ট্র কোয়া মহারাষ্ট্র গোট চলন্ত সরকার মধ্যে পড়ে যাই বুঝিপার সে দিন করে হয়েন দুই তিনিবৰ্শ তাৰপিছত প্ৰক্ৰিয়া কৰিবক পই ডি চঢ় চি বি আই চে চাওঁ চৌ ই আনিবা তাক আনিবা এই সমস্ত প্ৰক্ৰিয়া গোটেই দীৰ্ঘদিনৰ প্ৰক্ৰিয়া পৰে গোটেই কাৰ্যক্ৰম হৈ তে ওড়িশাৰে দেখন্ত বিজু জনা দল চৰকাৰৰে নাহি কিন্তু শক্তিশালী বিৰোধী দল ভাৱেৰে উভা হৈছিল একান জৰোধী দলৰ অতি সেই সদস্য যি কি বিধানসভাৰে মধ্যৰ প্ৰসংগৰ ভিত্তিক অডুৰে পকাই পাৰি তু বিজু জনকু সবুবলৈ চাপৰে ৰখিব আপোনাৰ সেই ধন মন সামদণ্ড ভেদ ৰাজনীতিৰে আজি সবু প্ৰকাৰৰ বিধি কুমাৰ প্ৰয়োগ কৰবে যিয়ে ক্ষমতাৰে ৰব গোটেই কথা অঁ পাৱাৰ কৰপচ আপচল পাৱাৰ কৰপছ আলুটলি ক্ষমতাৰে ৰ ব্যক্তি ক্ষমতা কু তাৰ স্থিতিকু মজবুত ৰখিবাৰ অপপ্ৰয়োগ কৰাৰ অধিক অনেক নজিৰ ৰূপু নজিৰ বি দেখিব কিন্তু সত্য যে যিক দল বিৰোধী মানে এতিয়া বিজু জনতা দল চৰকাৰে ওড়িশাৰে নাই যিহেতু বিৰোধী দলৰে অঁ শক্তিশালী বিৰোধী দল ভাৱেৰে তাক এইযোৰ মমতা মাহন্তকেই আচিলে এইটা গৈ ৰাজনৈতিক তাক কয় ৰাজনৈতিক ধকা বিজু জনতা দলক এই গোটেই পলিটিকা চেটবেক হ'ল মানে ক' তুমে যা কু ৰাজ পঠাই দিয়ে তুমি ভোট হাৰিবাৰ কিদিন তো মোৰ উপ ভৰচা কৰি পাৰোঁ দল ছি পলাও ৰাজ অৱশ্যে সুনেতা ৰাজনেতা সি যিয়ে কি পাৰজয় বৰণ কৰিব নিজক নিজ ৰাস্তাৰে নিজ জাগুত কৰকি ৰখে দল প্ৰত্যেক সমৰ্পিত হৈকি ৰহে সেই কয় আমি বিজেপি ৰ নেতা হুন্তু বা বিজে ডি নেতা হুন্তু আপোনাক দেখিব বিজেপিৰে হওক বিজেডিৰে হও কংগ্ৰেছৰ হ'ব অনেক নেতা বহু বৰ্ষ ধৰি পঢ়িক ৰ বাৰম্বাৰ দলৰ বিপৰ্যয় নিজে হাৰিব দলৰে পঢ়ি ৰজনেতা এই মানে যিমান আচন্ত যাতি যাতি আচন্তু ৰাজনীতি ৰাজনেতা হিচাপে গণা যায় কেৱল সেই কৰ্মীবি হৈ পাৰি নিজ ৰাজনৈতিক ভৱিষ্যতকু সুৰক্ষিত ৰখিব সেই যে কোনো নিষ্পত্তি যে কোনো সময়ত ৰাজ্য নেতৃত্ব বিৰুদ্ধে যায়কি কৰি পাৰি আপোনাৰ মমতা মাহন্ত কেছ্ৰ দেখন্তু দুই বৰ্ষৰ পদবী সৰি থাকে ৰাজ্যসভা তাৰ সৰি থাকে সৰিলে কণ হৈ জা প্ৰভাৱশা নেত্ৰী নুহ যে কুডুমি সম্প্ৰদায়ত তেওঁৰ এতিয়া দখল অঁ কি তেত কুডুমি সম্প্ৰদায় মানে সেই নেত্ৰী নুহু দুই বৰ্ষ সে অলোড়া হয়ে পড়ে থে অদরকারি হয়ে পড়ে থে বর্তমান ভারতীয় জনতা পার্টির কেন্দ্রে বা সংসদরে রাজ্যসভা সিট কমিযাই সে সংখ্যাগরিষ্ঠতা হরাইছেন নাই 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 না আপনার বুঝিপারেনি সে কথা কৌ না আপনার যে কথা সে কথা কৌ নাসভার আসন গোট গোটে দরকার কিছু আসন দরকার তেমন সেখানে কেউ সফট টার্গেট তেমন মমতা বৰ্তমান মমতা যদি সফ টাৰ্গেট কৰা মমতা যিহেতু অ বি চি ও বিচি ৰ ময়ুৰভঞ্জ জিলাৰে জে প্ৰিধি ময়ুৰভঞ্জ জিলাৰে অ বি চি পাই গোটেই আসন সেই অণ সংৰক্ষিত সেইটোৱে মৰডা তে সি দেখিছো মোৰ ৰাজনৈতিক ভৱিষ্যত দুই বৰ্ষাৰ তুমি তাৰ নিজ ৰাজনৈতিক ভৱিষ্যতকু সুৰক্ষিত ৰখিব সেইভাৱে নিষ্পত্তি নিচিনা যোনপাই কি ভাৰতীয় জনতা পাৰ্টি পৰোক্ষেৰে ভাৰতীয় জনতা পাৰ্টি ইয়াৰ দ্বাৰা লাভৱান হ'ব ভাৰতীয় জনতা পাৰ্টি এইটো যিহেতু চৰকাৰে অঁ তাৰ গোটেই সাংসদ সেই ৰাজ্যসভা কোনো পঠাই পাৰিব ভাৰতীয় জনতা পাৰ্টি উপকৃত হ'ল মমতা মাহন্তৱিষ্যত ভাৰতীয় যিহেতু বিপদ সময় অসুবিধা সময়ত কৰি মমতা মাহন্তু ভাৰতীয় জনতা পাৰ্টি কোন কোনৰে দেখন্তু খুব শীঘ্ৰ উপকৃত কৰিব কংগ্ৰেছ তাৰ দেখন্তু বিগত নিৰ্বাচনৰে কংগ্ৰেছ নিজক বাবেৰে লোকনাৰে ঠিয়া কৰি পাৰিলা নাই লোক যেতিয়া বসুতে লোক যেতিয়া বিজু জনতা দলৰ বস্তি কা গোটেই দাবাই চাহু কাহ নেতা মানুহ বা দলক সেইভাৱে পাৰ্থিতিৰে কংগ্ৰেছ নিজক প্ৰস্তুত কৰি পাৰিলা নাহি কোন কোন জাগে বিফল হৈছি তু এই এই পৰিপ্ৰেক্ষীৰে বৰ্তমান যা বি হ' কংগ্ৰেছ ভোট কিছু বঢ়িছে কংগ্ৰেছৰ আসন কিছু গত পূৰ্ব থৰ অপেক্ষা বঢ়িছে কংগ্ৰেছ বৰ্তমান জাতীয় স্তৰৰ মধ্য গ্ৰ' কৰিছে যেতিকি আসন উনৈছৰে তাৰ দুইগু পাখা পাখি আসন কংগ্ৰেছ জিতি তু কংগ্ৰেছ জাতীয় স্তৰৰ গ্ৰ'থ তিবলেশাৰে ৰাজনেতা মানে জাতীয় স্তৰৰ গ্ৰোথ কু ধৰিকি ৰখি পাৰিব বিফল হৈ এবাৰ সময় হ'ল কংগ্ৰেছপাই যে লোক বৰ্তমান চৰকাৰ অনেক প্ৰত্ৰুতি দেই কৰি ক্ষমতা আছে বিজেপি চৰকাৰক লোক পৰখিকৰি পৰ্যাগ মানে ছিচিং ক্ষমতাৰ হটাই বিজেডি কু বিজেপি বৰ্তমান যি প্ৰত্ৰুতি দিছে সুড় কেতিয়া পূৰণ কৰি পাৰিব সেইটা সময় কহিব আৰু চৰকাৰৰ দূৰ্বলতা যদি কিছু ৰয় তাৰ সুযোগ কংগ্ৰেছ যদি এতিয়া বলিষ্ঠ নেতৃত্ব দিন আগু তে হুত কংগ্ৰেছ তাৰ যি ফাউণ্ডেচন অঁ କଂଗ୍ରେସ ନାହିଁ ବୋଲି କଂଗ୍ରେସ ଗୋଟେ ଏତେ ବର୍ଷର ଦଳ କଂଗ୍ରେସର ପ୍ରତ୍ୟେକ ନିର୍ବାଚନ ମଣ୍ଡଳୀରେ କିଛି ନା କିଛି ମୂଳଦୁଆ ଅଛି ଏବେ ତ ଯେଉଁ ରାଜ୍ୟସଭା ନିର୍ବାଚନ ପାଇଁ ତ ଭାରତୀୟ ଜନତା ପାର୍ଟି ପାଇଁ କୌଣସି ତାଙ୍କ ସାଂସଦକୁ ପଠାଇବା ପାଇଁ କୌଣସି ଅସୁବିଧା ହେବ ନାହିଁ କାରଣ ତାଙ୍କର ଆବଶ୍ୟକ ସଂଖ୍ୟା ଠାରୁ ଅଧିକ ଭୋଟ ଅଛି ବିଧାନସଭାରେ ସଦସ୍ୟ ଅଛନ୍ତି ତିନି ଜଣ ସ୍ୱାଧୀନ ସହଯୋଗୀ ସଦସ୍ୟ ମଧ୍ୟ ଅଛନ୍ତି ତାଙ୍କର ତେଣୁ ରାଜ୍ୟସଭା ପାଇଁ ତାଙ୍କୁ କିଛି ଅସୁବିଧା ହେବ ନାହିଁ କିନ୍ତୁ ପରବର୍ତ୍ତୀ ସମୟରେ ଆପଣ ବିଧାନସଭାରେ বিধানসভাৰে চৰকাৰ লোক বিৰোধী নীতিৰে যদি একা গোটেই নিৰ্বাচন হ'ব যেতিয়া আপোনালোকৰ দুই ৰূপিকিট নিৰ্বাচন হ'ব তেতিয়াহ'লে বিজেপি ভাগে গোটেই পঢ়িব বিজেডি কংগ্ৰেছ চাহ গোটেই আসন পাই পঠাই পাৰিব হা সেই যি প্ৰপৰচনাল ৰিপ্ৰেজেণ্টেচন অফ ভোট বাই মিন্স অফ চিংল ট্ৰান্সফৰেবুল ভোট গোটেই চিষ্টম অ ৰাজ্যসভা ইয়েপাই ৰাষ্ট্ৰপতি ইয়েপাই আধাৰমানে গোটেই গোটেই বিধানসভা ৰাজ্যসভা পঠাই পাৰি সুযোগ সৃষ্টি হৈ পাৰে পৰৱৰ্তী পৰ্যায়ৰ এবে কিন্তু যি গোটেই আসন খালী হ'ল সেই গোটেই আসন বিজেপি কোনো পঠাইপাই কোনো অসুবিধা হ'ব নাই মমতা মাহন্ত কুডুমি সম্প্ৰদায়ৰ সেই দবদবা নথাই পাৰে বুজি পাৰ্চন কিন্তু জনে রাজ্যসভা সাংসদ দল ছাড়ি যাটা বিজু জনতা দলপে শক্ত ধক্কা এইটা নিহতি ভাবে স্বীকার করার পড়ব দল নিকটে বিপর্যয়ের সম্মুখীন হয়েছি তর্জমা তুমি কোন করু তুম দলর নেতা তুমি ভরসা নেপার তর্জমা করবার আবশ্যকতা রয়েছে সেইটি তর্জমা হব যে অনেক সেমান মনোবল বড়ে পড়বীতি হারজিৎ সবুলে লাগি রাখি আজি জিত তো কালি হার কাল আজি হার তো কাল জিৎ তেমন এই হার যে হার পরে যদক সড়ক ঠিয়াব কতদিন সময় নেব দুই মাছ হয়ে গেল মাস পরে সময় হয়েগাল পরে যদি গোটে লোক তুমি ভরসা করে পাব ছাড়ি যাচ্ছি তোমার নেতৃত্ব কেউ গোটে নিহতি এটা গোটে চ্যালেঞ্জ নিহাতি ভাৱেৰে নবীন বাবু বিজু জনতা দল পাৰজয়ৰ যি বিপৰ্যয়ৰ যি ট্ৰমা সেই ট্ৰমাৰু বাহাৰিকি যদি দলক সুধাৰিব চেষ্টা নকৰে দলৰ অন্য়াংসদ মানুহ একাঠি ন ৰখিব দলৰ বিধায়ক মানুহ একাঠি বস্তু আলোচনা নকৰে তাৰপিছত দলপাই গোটেই বড় চেলেঞ্জ আগু সৃষ্টি হৈ পাৰে